74 বছৰ অংশীদাৰ ভাৰতবৰ্ষ প্ৰত্যেকজন নাগৰিকে হৈছে এমবিএল মানে ডক্টৰ কিছুমান কথা গম পাওঁ মাছৰ চিকুণ বোলে মোৱা আৰু টোপনিৰ চিকুণ পোৱা বুজিছো গতিকে আজি সেই টেংগা পতাকাখন ঘৰৰ সন্মুখত লগাম বুলি ভাবিছোঁ ধপনাম আৰু তেখেতসকললৈ শতকোটি চেলুট উঠিছোঁ এতিয়া আচলতে কথাটো কি হয় মাছৰ চিকুণ বোলে মোৱা আৰু টোপনিৰ চিকুণ পোৱা গৰমীয়া পানী ৰাতিপুৱা মানে খালী পেটত কুহুমীয়া পানী খালে পেট চাফা হয় আৰু গেছ চেছ থাকিলে অলপ কমি যায় মানে গেছ গেছ কুহুমীয়া পানী খাব লাগে মানে গেছ কুহুমীয়া পানী ৰেগুলাৰ পানী সদায় বহীবিলাক খাব লাগে সৰু সুৰা এম বি এ আৰু মানে এম বি এ ফৰ্ম চৰ্ম লৈছিলোঁ সেইটো কাৰণে ডক্টৰ কিছুমান কথা গম পাওঁ আৰু যি কি নহওক দেওবাৰ আজি তো ক'বই নালাগে তো সদায় সোম সোম বুলি ভাবোঁ শুবলৈ নাপাওঁ আজি পূৰা চাৰে আঠটালৈকে তিনিটা শুই দিছোঁ আৰু এতিয়া উঠিলোঁ উঠি পেলাই এয়া মুখ হাত ধুই কুহুমীয়া পানী দুগিলাচ খাই ল'লোঁ খাই লৈ পেলাই আজি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ মাজতে সোমাই দিয়া আৰু আমি প্ৰত্যেকেই একোজন স্বাধীন ভাৰতৰ স্বাধীন দেশৰ একোজন নাগৰিক আৰু কৈ ভাল লাগিব যে এই ভাৰতবৰ্ষৰ এই দেশে 74 বছৰক অতিক্ৰম কৰিলে স্বাধীনতাৰ পিছত আৰু সেই স্বাধীনতাৰ 74 বছৰৰ অংশীদাৰ ভাৰতবৰ্ষৰ প্ৰত্যেকজন নাগৰিকে হৈছে প্ৰত্যেকজন নাগৰিকক চৰকাৰে হ'বলৈ আহ্বান জনাইছে আৰু আজি হৈ গ'ল 14 আগষ্ট 13 আগষ্টৰ পৰা দেশৰ প্ৰধানমন্ত্ৰী আৰু আমাৰ মুখ্যমন্ত্ৰী আহ্বান জনাইছিলে যে যি 74 সংখ্যক স্বাধীনতা দিৱস অতিক্ৰমকৈ 75 সংখ্যকত কাইলৈ ভৰি দিব আৰু সেই 75 সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি দেশৰ লগত অংশীদাৰ হ'বলৈ সেই স্বাধীনতা দিৱসৰ অংশীদাৰ হ'বলৈ প্ৰত্যেকৰ ঘৰে ঘৰে এখন তিৰংগা পতাকা উত্তোলন কৰিবলৈ বা তিৰংগা পতাকা লগাবৰ কাৰণে আৰু সেয়ে প্ৰত্যেকেই আজি যিমান দেখিছোঁ সকলোফালে কেৱল তিৰংগা গেৰুৱা শুকুলা ৰঙেৰে গোটেইখন ৰঙীন হৈ পৰিছে গতিকে আমিও এখন তিৰংগা পতাকা কালি আনি থৈছোঁ গতিকে আজি সেই তিৰংগা পতাকাখন ঘৰৰ সন্মুখত লগাম বুলি ভাবিছোঁ তালৈকে এয়া কিছু কৰি আছোঁ অকণমান ওখত লগাব পাৰিলে ভাল লাগিব তো সঁচাকৈ গৌৰৱান্বিত যে দেশৰ স্বাধীনতা 74 বছৰ অতিক্ৰম কৰিলে এই সুযোগতে সেইসকল মহান ব্যক্তি যিসকলৰ কষ্ট ত্যাগ স্বীকাৰৰ বিনিময় আজি আমি স্বাধীন হিচাপে গৌৰৱ কৰিব পাৰিছোঁ সেইসকল মহান ব্যক্তিলৈ শ্বহীদলৈ এই সুযোগতে প্ৰশুদ্ধ প্ৰণাম আৰু তেখেতসকললৈ শতকোটি চেলুট আৰু আমাৰ এই পিউক য'তে ত'তে খালী ফটো মাৰি ফুৰিব লাগে বোলে নতুনকৈ এটা মেনিয়া লৈছে এয়া ফটো পষ্ট দিছে সেইটো পৰিলে খাইছে আৰু এটা সেইটো খুটি এটা পুতি ল'লোঁ পুতিটোতে একডাল যি পতকাৰ কাৰণে ডাংডাল বাঁহডাল লগাই পেলাই পতকা সামৰাব লাগিব এফেয়াৰ্ছসকলেও ভিডিঅ' নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে পুনৰ আন এটি নতুন ভিডিঅ'ৰ সৈতে মোৰ চেনেল পঢ়িপাত একেলৈ স্বাগতম জনাইছোঁ তো ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এইখন কালি পতাকা কিনি আনিছোঁ এতিয়ালৈকে অৱশ্যে
ইয়াত মাৰি থোৱা আছে খুলিব লাগিব খুলি পে লগাব লাগিব এফালে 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 ওপৰলে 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 চোৱা আৰু এটা নতুন ৰূপত আজি পথাৰ যাম পথাৰ পুখুৰী যোগে পথাৰলৈ ওলাইছোঁ পুখুৰী চুবলৈ এটা আহনি লৈ লৈছোঁ বস্তা ৰছী আৰু এপত কিবা কিবি আছে দেখাম ৰ'ব আপোনালোকক আৰু পথাৰবোৰ ক্ৰমানে সেউজীয়া হৈ আজি অলপ দিনৰ আগত আপোনালোকক দেখাইছিলোঁ আৰু এতিয়া চাওক পথাৰ ৰোৱা প্ৰায় হৈ গ'ল 95% হৈ গ'ল বুলি গম পাই এতিয়া ৰোৱাবোৰ ক্ৰমানে সেউজীয়া হৈ উঠিছে আৰু এই পথাৰৰ আলিৰ মাজে মাজে মই আহি আছোঁ এতিয়া এই পুখুৰী য'ত পুখুৰী আছে আমাৰ তাৰপৰা অৱশ্যে আগৰ এটা ভিডিঅ'ত দেখাইছিলোঁ পুখুৰীটো ক'ত আছে সেই পুখুৰীটোকে সিঁচিবলৈ আহি আছোঁ মোবাইল লগত লৈ আহিছোঁ পৰিলেতো চাফা আৰু পানীত যদি নপৰে তেতিয়াহ'লে আপোনালোকক দেখাম সেউজীয়া হৈ উঠিছে ক্ৰমানে সকলোবোৰ সেউজীয়া আৰু বেলি ডুব গ'ল মাছ পাম নাপাওঁ নাজানো অকণমান আগৰ অকণ সোনকালে আহিব লাগিছিলে আহিব নোৱাৰিলোঁ এতিয়াহে আহিছোঁ গতিকে চাওঁ এইদৰে মাটি মানে আমাৰ বহুত পানী বেছি হয় সেইটো কাৰণে ৰুবই পৰা নাছিলে দেৰিকৈ ৰোৱাৰ কাৰণে এইবোৰ ৰোৱাব কিবা কিবা কিবি হ'ব আৰু এতিয়া ফাৰ্ষ্ট পুখুৰীটোৰ যি ভেটাটো আছে ভেটাটো মাৰি লওঁ বেছি হুলস্থুল কৰিলে মাছ ওলাই যাব ৰ'ব আৰু এইটো ভেটা মাৰি দিলোঁ এইটো পুখুৰীৰ মাছৰ আকৌ গমগতি নাই হ'লেও আহিলোঁ যেতিয়া চুচি চাওঁ কি হয় আৰু ভাগৰ লাগিলে খাবলৈ এনাৰ্জি ড্ৰিংকছ লৈ আহিছোঁ এইটো স্প্ৰিং নহ'লে মানে ভাগৰ লাগিব পাৰেতো ইমানখিনি পানী সিঁচি লৈ এনাৰ্জি লৈ আহিছোঁ আৰু এটা বস্তু লৈ তামোল তামোল এখন লৈ আহিছোঁ অলপ খিলিক খালাক কৰি আছে আৰু পুখুৰী সিঁচি শেষ হ'ল কিন্তু পুখুৰী এনেই সিঁচিলোঁ মানে মাছ যিকেইটা পালোঁ সেইকেইটা আচলতে আপোনালোকক নেদেখাওঁ মানে দেখুৱাবলৈ একেবাৰে লাজ লগা সেইটো সিঁচি পুখুৰী হৈ গ'ল মাছ গৰৈ মাছ ছটামান ওলালে আৰু পুঠি মাছ কেইটামান সেই পুখুৰী সিঁচি হৈ গ'ল এতিয়া আৰু এই পানীখিনি খুলি থৈ খুলি দিব লাগে আৰু ভেটা পুখুৰী ৰাখিব নাপায় সেইকেইটা খোলা নাযাবি আছে দেই
আৰু এয়া আমাৰ স্বাভিমানৰ প্ৰতীক তিৰংগা পতাকা জাতীয় পতাকা যাক লৈ আচলতে সমগ্ৰ ভাৰতবাসীয়ে আচলতে গৌৰৱ কৰে আৰু এটা খুব আচলতে পবিত্ৰ নিচিনা লাগে আচলতে দেখি পেলাই দেখিছে কিমান বেছি ধুনীয়া লাগিছে পতাকাখন কি সুন্দৰকৈ উৰি আছে আৰু মানে বন্ধু বান্ধৱীসকল আপোনালোকে সবাতোকৈ ওখ সিংহ দেখিছে সবাতোকৈ ওখ জন্তু দেখিছে সবাতোকৈ ওখ ঢেৰ দেখিছে কিন্তু আজি এটা সবাতোকৈ ডাঙৰ বস্তু ওখ বস্তু দেখাম সেইটো হৈছে সবাতোকৈ ওখ সবাতোকৈ ডাঙৰ এইখন আমাৰ সবাতোকৈ ডাঙৰ টেবুল ফেন আৰু এখন চলাই দিম এতিয়া আৰু এইখন মানে চলোৱা আগত যদি মই ক'ৰবাত ধৰি থাকোঁ নাই উৰুৱাই বহুত দূৰ হৈ যাব अरे कहना क्या चाहते हो चलो आगे हो एक सबातुतको डांगर विश्व मानने कम विश्व सबको डांगर फेन मोर मोबाइल सोबाइल मानने हेरी गई आज अपना बस्तु देखा जी बस्तु आसलते आमार घर आसे कि आमार घर पिछत 80% मानुर घरते मैं ना बुली भाई कारण मैं आजिले देखा ना এই বস্তুটো যদি আপোনাৰ ঘৰত আছে বা আপোনালোকৰ ঘৰত কি বুলি জানে বা কমেণ্ট কৰি জনাব আৰু এইটো হ'ল সেইটো বস্তুটো আছে দেখিছে লাগি আছে একদম লমালমে সেন্দুৰীয়া কালাৰৰ এইটো এইটো অলপ চিঙা হ'ল এইপা হৈছে এইটো মানে আমাৰ আমাৰ এইফালে আমাৰ ইয়াত এইটো কৰ্জা টেঙা বুলি কোৱা হয় কৰ্জা টেঙাত মানে এনেকৈ আচাৰটো খাইছে থাকে আচাৰৰ ভিতৰত এটা গুটি থাকে সেই টেঙাটোৱে আমি বুলি ভাবোঁ কিন্তু মই আজিলৈকে এইটো বেলেগত ক'তো দেখা নাই আমাৰ ঘৰতে প্ৰথম মানে দেখিছোঁ বিচাৰিছোঁ যদিও পোৱা নাই ইয়াৰ পুলিও পচাব পৰা নাই এইটো আচলতে বহুত বছৰ পুৰণা গছ হয় এজোপা ইয়াৰ ঘৰত এজোপা এইডোখৰ আছিলে এজোপা তাৰপিছত এটা পুলিয়ে হ'ল আৰু তাৰপিছত পুলিও ইয়াত উঠিব পৰা নাই তাৰপিছত খাবলৈ বহুত টেঙা আৰু ইয়াত পকিলে ক'লা হৈ যায় অৱশ্যে পকা নাই এতিয়ালৈকে গুটিটো মিঠা নহয় টেঙা পকিলে অলপ মিঠা হয় আৰু ইয়াৰ পকিলে ইয়াতো পকিলে মানে ভিতৰটো একদম তেজৰ নিচিনা ৰঙা হৈ যায় আপুনি হাতত যদি এইটো পাল তেতিয়া ইয়াৰ ৰস তেজ বুলি ক'লেও মানুহে মানে বিশ্বাস কৰিব এইটো বস্তুটো এইটো একেবাৰে ডাঙৰ আছে অলপ সৰু হৈ আছে
আৰু পিৰে মানে গাড়ী গুটে চকী ওপৰে টেবুল ওপৰে গুটে মানে জোতে পায় জেনেকে পায় জেতিয়া তেতিয়া জোতে গাড়ী চলাই দিয়ে আপোনালোকে দেখিছে এখন চকা গাড়ী আনি দিলোঁ গাড়ী চব ভাঙি চিঙি গোটেই এতিয়া মাত্ৰ অকল আগ চকাৰ এটা আছে সেইখনকে ঠেলি ফুৰে চকীৰ ওপৰত উঠি লৈছে চকীৰ ওপৰত প্ৰেচাৰ কুকাৰ আপোনাৰ আগৰ ভিডিঅ'বোৰত দেখাইছোঁ কৈ প্ৰেচাৰ কুকাৰ কাঁহী বাতি আনি গোটেই মানে ড্ৰয়িং ৰুম গোটেই চেছ কৰি দিলে ড্ৰয়িং ৰুম একদম নাইকিয়া হৈ গ'ল গোটেই মানে তাৰে গোটেইখন ৰাজত্ব হ'ল আৰু একো ক'বও নোৱাৰোঁ বেছিকৈ কৈ দিলে একদম উফোন চুফোন পাতি পেলাই বহি থাকে তো সেইকাৰণে কৈ থাকিব লৈছোঁ আৰু কি কয় তাৰ এইটো লাইভ তো এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু মই কেলে মূৰটো মানে এনেকৈ থাকোঁ আপোনালোকে ভাবে চাকি মূৰটো কেলে এনেকৈ থাকে কিন্তু দেখিছে নহয় মূৰৰ চুলি বুলিবলৈ নাইকিয়াই হ'ল সম্পত্তি এইকেইডালে আছিলে এইডাল নাইকিয়া লাগটো গৈছিলে তো সেইটো কাৰণে মানে ৱাই প্ৰতি হাতখন তালৈ গৈ থাকে তো আজি ভিডিঅ'টো ইমানটা ইমানেই আছিলে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব চেনেলটো কাষত থকা যিটো বেল আইকন আছে বেল আইকনটো বজাই দিব যাতে মই আহিবলগীয়া ভিডিঅ'বোৰ নটিফিকেশ্যন আজি যদি ইমান এটা সামৰণি মাৰিছোঁ সকলো ভালে থাকক কুশল থাকক বাই বাই জয় আসম জয় আসম কৈ দিয়া অসম বাই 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 দিয়া বাই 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 দিয়া বাই বাই